এজন সাধারণ মানুহৰ অসাধারণ জীৱন সংগ্ৰাম হাজাৰ প্ৰত্যাহ্বান নেওচি তেওঁ কৰি গৈছে দৈনন্দিন কাম যাৰ বাবে তেওঁ আন দহজনৰ বাবে হৈ পৰিছে প্ৰেৰণাৰ উৎস দুখ দুৰ্দশাৰ অন্ত নাই কিমান যে যন্ত্ৰণা তথাপি তেওঁ ভাগৰি পৰা নাই প্ৰকৃতাৰ্থ জীৱন সংগ্ৰাম কি তেওঁৰ পৰা সকলোৱে শিকিব পাৰে তেওঁ আন কোনো নহয় এইখন অসমৰে কমলপুৰত ঘৰ তেওঁৰ কমলপুৰ সমষ্টিৰ অন্তৰ্গত ৰায়পাত গাঁৱৰ বাবুল চন্দ্ৰ দাসৰ জীৱন সংগ্ৰামৰ কথা ক'বলৈ ওলাইছো ১৯৭৬ চনৰ এটা ভয়াৱহ দুৰ্ঘটনা নিষ্ঠুৰ নিয়তিৰ বাবে সেই ভয়াৱহ দুৰ্ঘটনাত তেওঁ হেৰুৱাব লগা হৈছিল এখন ভৰি আৰু তেতিয়াৰ পৰা আজিলৈ এখন ভৰিৰে এটা যন্ত্ৰণাদায়ক জীৱন অতিবাহিত কৰি আহিছে লগতে চলাই গৈছে দৈনন্দিন জীৱন উল্লেখযোগ্য যে এখন ভৰিৰে তেখেতে ধান কটা তামোল পাণ কৰা গোহালিৰ পৰা গোবৰ পেলোৱা লগতে বজাৰত ভাৰ লৈ যোৱা বাঁহৰ বিভিন্ন বস্তু তৈয়াৰ কৰা আৰু বহুতো বিভিন্ন কাম কৰি দেখুৱাইছে এক সুন্দৰ নিদৰ্শন তাৎপৰ্যপূৰ্ণ যে এখন ভৰিৰে তেওঁ যেনেদৰে জীৱন সংগ্ৰাম চলাই গৈছে দেখিলে সকলো উদ্বুদ্ধ হৈ পৰে মন কৰিবলগীয়া যে তেওঁ দুখ দুৰ্দশাৰ প্ৰতি চকু দিবলৈ কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতা কাটৰ অনুৰোধ জনাইছে অৱশ্যে বিধায়কগৰাকীয়ে এই ক্ষেত্ৰত কেনেধৰণে তেওঁৰ প্ৰতি দৃষ্টি নিক্ষেপ কৰে সেয়া সময়ত লক্ষণীয় কি কি কাম কৰে আপুনি আৰু চব কৰ্মই কৰোঁ ধান খাট বেপাৰ অঁ আৰু গৰু আমি গোবৰ থওঁ আৰু বজাৰকো যাওঁ এখনি কৰ্ম কৰি থাকোঁ আপুনি ভাৰসা এই ভাষা দেখা পালোঁ আমি ভাৰসা বুঠালে বিক্ৰী কৰোঁ কিমানত বিক্ৰী কি হয় বিক্ৰী দুশও হয় ডেৰশও হয় চব না বজাৰ বজাৰ ভাল কথা চৰকাৰৰ পৰা কিবা সা সুবিধা পাইছে চৰকাৰৰ ফালৰ পৰা আকৌ পোৱা নাই আজি গেলিব আকৌ এটা ফুটান হৈ পোৱা নাই আপোনাৰ কষ্ট হয়নে আখন ঠেঙেনি আখন ঠেঙি কষ্ট হয় কষ্ট হ'লেও কোনে কৰিছোঁ নিজে কৰোঁ কষ্ট নিজে খাইছোঁ বিধায়ক মহোদয়ক কিবা ক'ব নেকি কমলপুৰ সমষ্টি বিধায়ক মহোদয় তেওঁলোকে যদি কিবা সাহায্য দিব খোজে ক'ব পাৰোঁ দুই হাত দিছে দেখক আমি আমি নিউজৰ চেনেলটি তেখেতক আমি অৱগত কৰিম আপুনি কওক কি কয় বিধায়কক তেওঁলোকে যদি সাহায্য কিবা দিয়ে মোক টকা পইচা ফালৰ পৰাই পাওঁ যদি যিবা পাওঁ তেওঁলোকক দিলে কমলপুৰৰ পৰা পৱন নীল কাশ্যপ ৰিপৰ্ট নিউজ 7